প্ৰথমতে নমস্কাৰ সকলোকে। মই আজি বৰা চাউলৰ পিঠা মিক্সিত খুন্দি কেনেকৈ বনালোঁ আপোনালোকক শ্বেয়াৰ কৰিছোঁ। একদম আঠা নোহোৱা চাউলেৰেও আপোনালোকে বনাব পাৰিব। একদম সহজ পদ্ধতিত কেনেকৈ বনাব পাৰি অকণমান দেখাইছোঁ। মই চাউলকেইটা ৰাতিয়ে তিয়াই থৈছিলোঁ। 10 ঘণ্টাৰ কাৰণে চাউলকেইটা তিয়াই থৈছিলোঁ। আকৌ 10 ঘণ্টাৰ পিছত উঠাইছোঁ। এতিয়া মিক্সিত খুন্দিম মই। এয়া চাউল মিক্সিত লৈছোঁ। একেলগে বহুত চাউল দি নিদিব, অলপ অলপকৈ খুন্দিব লাগে। মই যেনেদৰে খুন্দিছোঁ ঠিক সেই পদ্ধতিত খুন্দিব। এয়া চালি লোৱা গুড়াখিনিৰ লগত আকৌ অকণমান নতুন চাউল দি দিব। ঠিক এই পদ্ধতিত খুন্দিব লাগে। খুন্দিলে আঠা নোহোৱা চাউলৰ পিঠা বনাব পাৰিব। বিহুৰ সময়ত সকলোৰে চিন্তা পিঠা কেনেকৈ বনাম। উৰলত খুন্দিলেও বহুত কষ্ট হয়, ঢেঁকীত খুন্দিলেও বহুত কষ্ট, কিন্তু মিক্সিত একদম সহজ পদ্ধতিত বনাব পাৰি। আঠা নোহোৱা চাউলেৰেও বনাব পাৰি। ঠিক এইদৰে খুন্দিব লাগে। একদম পটাপট ৰেডি হৈ যায়, একো প্ৰব্লেম নাপায়। ঠিক এইদৰে খুন্দিব। গুড়া খুন্দা হৈ গ'ল মোৰ। এতিয়া তিতা কাপোৰ এখনেৰে ঢাকি থৈছোঁ গুড়াখিনি। এয়া নাৰিকল কাটি লৈছোঁ 2টা। কলাখিনি নুগুচালেও হ'ব, গুড়েৰে বনাম সেইকাৰণে। ঠিক এইদৰে সৰু সৰুকৈ কাটি লৈছোঁ। মিক্সিত গ্ৰাইণ্ড কৰি ল'ম। এয়া গুড় লৈছোঁ। একেলগে গুড়খিনিও মিলাই লৈছোঁ নাৰিকলৰ লগত। এতিয়া মই নাৰিকলখিনি অকণমান ভাজি ল'ম। নাৰিকল ভজা হৈ গ'ল। এতিয়া পিঠা বনাম মই। ঠিক এইদৰে বনাব, এখন পিঠাও নাভাঙে আপোনালোকৰ। একদম সহজ পদ্ধতিত বনাব পাৰি। এনেকৈ বনাই চাবচোন, খুব ইজি হয় এনেকৈ বনালে। পটাপট ৰেডি হৈ যায় পিঠা। আপোনালোকৰ মোৰ ভিডিঅ'বিলাক চাই ভাল লাগিলে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লাইক কৰিব, কমেণ্ট কৰিব কেনেকুৱা পাইছে ভিডিঅ'টো চাই আপোনালোকে। বিহুৰ বতৰত আগলৈ বহুত সহজ পদ্ধতিত বহুত পিঠা বনাম। চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, চাব পাৰিব আপোনালোকে। ঠিক এইদৰে বনাব আপোনালোকেও পিঠা। একো টেনশ্যন নোহোৱাকৈ পিঠা ৰেডি হৈ যাব।
বিহুৰ বতৰত পিঠা বনোৱা ৰেডি হৈ গ'ল মোৰ। আপোনালোকেও বনাব। বিহুৰ শুভেচ্ছা থাকিল আপোনালোকলৈ। নমস্কাৰ, আজিলৈ আহিছোঁ।